once again. মাংস লোক পৰিছে তো মছলা পাবি আজি যাওঁতে কৈছিলো ন মোৰ হাঁহিটো তই গম নাপালি অলপ কথা শুনিবি বুজিছ অলপ শুনিবি ৰুম পেটো কথা শুনিব লাগে হা দূৰত আছ নহয় তোমালোকে এই লকডাউনৰ সময়ত ওলাই যাব লাগিছিল আৰু গৈছা খোজকাঢ়িবলৈও হয় তুমি বাইকখন লৈ গৈছা আৰু পাচলি বজাৰৰ সন্মুখতে আছে তুমি খোজকাঢ়িবলৈও আনিব পাৰা তুমি বাইকখন লৈ গৈছা যদি এটা কিবা ডাঙৰ যদি কিবা এটা ঘটনা হ'লে যেন তোমাৰ তেতিয়া কি হ'ল আৰু দেখিছা পুলিচে এনেই কোবাই ফুৰিছে ঘৰত থাকিব লাগে আৰামছে থাকিব লাগে সুধিছা মানিছ অঁ বিদ্যুৎ তোমাকো কৈছো দেই দুজনকে কৈছো মই